Hello friends, আজি মই আপোনালোকক প্ৰিমিয়াৰ প্ৰ'ত এই টেক্সট এনিমেশ্যনটো কেনেকৈ ক্ৰিয়েট কৰা হয় সেইটো শিকাম আৰু এই ইফেক্টটো যদি আপোনালোকে নিজৰ টেক্সট এনিমেশ্যনবোৰৰ লগত এপ্লাই কৰিব খোজে তেতিয়াহ'লে গোটেই সম্পূৰ্ণ টিউটৰিয়েলটো চাওক স্কিপ নকৰিব যদি স্কিপ কৰে আপোনালোকে ক্ৰিয়েট কৰিব নোৱাৰিব কাৰণ অকমান ক্ৰিটিকেল হয় বেছি ক্ৰিটিকেল নহয় যদি বিগিনাৰ হয় তথাপিও ক্ৰিয়েট কৰিব পাৰিব সহজভাৱে মই শিকোৱাৰ ট্ৰাই কৰিম আৰু এটা কথা কওঁ আপোনালোকে ইফেক্টছবিলাকৰ নামবিলাক আপোনালোকৰ নোটপেডত লিখি ৰাখক যাতে আপোনালোকে টিউটৰিয়েল ভিডিঅ'টো বাৰে বাৰে চাই প্ৰেক্টিছ কৰিব নালাগে এবাৰ চাওক নোটপেডত নোট কৰক আৰু ক্ৰিয়েট কৰাৰ কাৰণে ট্ৰাই কৰক এতিয়া বলক আমি সেই ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰে তাকে চাওঁ এতিয়া আমি প্ৰিমিয়াৰ প্ৰ'টো ওপেন হৈ আছে প্ৰথম আমাক ইয়াতে টেক্সটটো লিখি ল'ব লাগিব যদি আপোনালোকে শৰ্টকাট জানিব বিচাৰে কন্ট্ৰল টি প্ৰেছ কৰক নহলে আপোনালোকে এই যে টেক্সট টুলটো আছে ইয়াতে এবাৰ প্ৰগ্ৰাম মনিটৰত ক্লিক কৰক তাৰপিছত এনেকৈ এটা ৰেড কালাৰৰ বক্স আহিব ইয়াতে আমি লিখিম টেক্সট আপোনাৰ যি ৱৰ্ডত এনিমেশ্যনটো ক্ৰিয়েট কৰিব খোজে সেইটো ৱৰ্ড লিখি লওক এটা কি কৰিম এই টেক্সট লেয়াৰটো একদম প্ৰথম ফ্ৰেমত লৈ আহিম লৈ এই টেক্সটটো সিলেক্ট কৰিম ইয়াতে যে গ্ৰাফিক্স আছে গ্ৰাফিক্সত যাম নহলে আপোনাৰ উইন্ডোজ ওয়াৰ্কস্পেস ইয়াতে গ্ৰাফিক্সত এবাৰ ক্লিক কৰি দিয়ক তাৰপিছত এনেকৈ আপোনালোকৰ প্ৰিমিয়াৰ প্ৰ'ৰ চেঞ্জ হৈ যাব লেআউটটো তাৰপিছত এই লেয়াৰটো সিলেক্ট কৰি ইয়াতে যে আছে এডিট এসেনশিয়াল গ্ৰাফিক্সত এডিটত যাব টেক্সট লেয়াৰটো সিলেক্ট কৰিব ইয়াতে দুটা বক্স আহিব প্ৰথমটো দুটাত প্ৰেছ কৰি দিব তাৰ পিছত আপোনালোকে কি কৰিব আৰু পুনৰ ইয়াতে এই যোনটো টেক্সট লেয়াৰ আছে ইয়াতে ডাবল ক্লিক কৰিব কৰি ইয়াৰে আপোনালোকে গ্যাপছটো অকমান কমাই দিব অকমান থাকিলে হল বেছি নালাগে কমাই দিলো প্ৰায় 30 ৰাখিছো ৰাখি বিনে এইটো লেয়াৰ সিলেক্ট কৰি পুনৰবাৰ টেক্সট লেয়াৰ সিলেক্ট কৰি আমি মিডিল কৰি লম লোৱাৰ পিছত এতিয়া আমাক কোনটো বস্তুৰ প্ৰয়োজন হ'ব ইয়াতে এটা ইফেক্ট লাগিব আমি ইয়াতে যাম ইফেক্টছত যাম যাই ইয়াতে সার্চ কৰিম ট্ৰান্সফৰ্ম এই ট্ৰান্সফৰ্ম ইফেক্টটো আমি ইয়াতে ড্ৰেগ কৰিম কৰি বিনে আপোনালোকে কি কৰিব অকমান আগুৱাই যাব যাই বিনে আপোনালোকে পজিশনত এটা ইফেক্টছ কন্ট্ৰলত যাই কি ফ্ৰেম দিব ট্ৰান্সফৰ্মৰ পজিশনত আৰু প্ৰথম ফ্ৰেমত আহিব আপোনালোকে ইয়াৰ পজিশন ভ্যালুটো তললৈকে দি দিব তাৰপিছত এনেকৈ এটা ইফেক্ট আহিব আহাৰ পিছত এতিয়া কি কৰিম একদম প্ৰথম ফ্ৰেমত যাব অপাসিটিত এটা কি ফ্ৰেম দিব ইয়াৰ ভ্যালুটো আপোনালোকে 0 কৰিব আৰু সেই যোনটো পজিশনৰ সেকেন্ড কি ফ্ৰেম আছিল ইয়াতে যাব পজিশনৰ অপাসিটিৰ ভ্যালুটো 100 কৰিব তাৰপিছত কৰিবেনে কি কৰিব ইউজ কম্পোজিশন শাটাৰ এংগল এইটো অফ কৰিব কৰি বিনে ইয়াত শাটাৰ এংগলটো 360 কৰি দিব তাৰপিছত আপোনালোকৰ এনেকৈ এটা ইফেক্ট আহিব এটা কি কৰিব এই গটেকেটা কি ফ্ৰেমত সিলেক্ট কৰিব কৰি বিনে ৰাইট ক্লিক কৰি ইয়াতে গৈ ইজ ইন আৰু ইয়াতে গৈ ইজ আউট কৰিব তাৰপিছত পজিশনৰ ভ্যালুটো তেনেকৈ এৰোডাল আছে ইয়াতে প্ৰেছ কৰিব কৰি বিনে এই যোনটো আপোনালোকে বহল কৰি ল'ব এইখিনি কৰি বিনে এই যোনটো কাৰ্ভ আছে এটো এনেকুৱা কৰি দিব আৰু যোনটো অপাসিটি আছে হেইটোটো তেনেকৈ আপোনালোকে এনেকৈ এটা ইফেক্ট দি দিব তাৰপিছত আপোনালোকে ইফেক্ট চাব আপোনালোকৰ এনেকুৱা হৈ গৈছে যদি আপোনালোকে চাব খোজে যদি এনিমেশ্যনটো অকমান লং কৰিব খোজে কি কৰিব এই লাষ্টৰ কি ফ্ৰেম দুটা সিলেক্ট কৰি অকমান দূৰত লৈ আহিব এটা চাব অকমান এনিমেশ্যনটো এনেকুৱা হৈ গৈছে এতিয়া আমি কি কৰিম প্ৰথম কাম হৈছে যে আমাক আৰু এটা নতুন ইফেক্টৰ প্ৰয়োজন হ'ব সেই নতুন ইফেক্টটো এপ্লাই কৰাৰ পিছত আপোনালোকৰ সেই ইফেক্টটো ক্ৰিয়েট হ'ব এতিয়া কি কৰিম ৰাইট ক্লিক কৰিম নেক্সট কৰি ওকে কৰি দিম দিবেনে চাব এতিয়া আমাৰ ইয়াতে কেইটা ওয়াৰ্ড আছে আপোনালোকৰ ওয়াৰ্ড যোনটো লিখে সেইটো ওয়াৰ্ডটো হিচাপ কৰিব 1 2 3 4 5 পাঁচটা গতিকে পাঁচটা লেয়াৰ আমি এনেকৈ দি লম অল্টাৰ প্ৰেছ কৰি কিবোৰ্ডত এনেকৈ পাঁচটা ডুপ্লিকেট কৰি ল'ব অল্টাৰ প্ৰেছ কৰি এটো সিলেক্ট কৰি ওপৰত লৈ যাব তেতিয়া ডুপ্লিকেট হৈ যাব এটা কি কৰিম এই যোনটো গটেকেটা লেয়াৰত আমি সিলেক্ট কৰি ইয়াতে আমি সার্চ কৰি ইফেক্টছত যাই ক্ৰপ এই ক্ৰপ ইফেক্টটো আমি ইয়াতে ড্ৰেগ কৰি বিনে আমি কি কৰিম প্ৰথম যোনটো লেয়াৰ আছে নেক্সটৰ হেইটোত আমি এনেকৈ মিডিলত যাব মিডিলত যাই ফেলে এটা ৰাখিব তেতিয়া আপোনালোকে প্ৰিভিউটো দেখা হ'ব তাৰপিছত ক্ৰপ ইফেক্টৰ ইফেক্টছ কন্ট্ৰলত গৈ আমি ক্ৰপত সিলেক্ট কৰিম কৰাৰ লগে লগে এনেকৈ চাৰিও সাইডে এটা নীলা বাউন্ডাৰী টাইপ হৈ যাব কি কৰিব প্ৰথম আমি যোনটো লেয়াৰ আছে সেই লেয়াৰটো তেনেকৈ
সিলেক্ট কৰি লম তাৰপিছত আমি কি কৰিম দ্বিতীয় লেয়াৰটোত যাম সেই পুনৰবাৰ ইফেক্টছ কন্ট্ৰলত গৈ ক্ৰপত সিলেক্ট কৰিম এইবাৰ আমি ইটোত কভাৰ কৰাকে এনেকে লৈ লম চাব অকমান এইখিনি স্লোলি কৰিব তেতিয়া আপোনালোকে পাৰফেক্ট আহিব 3 নম্বৰত যাম ক্ৰ ইফেক্টটো সিলেক্ট কৰিম সিলেক্ট কৰি পিনে আমি ইয়াতে এনেকে x টো সিলেক্ট কৰিম তাৰ পিছত চতুৰ্থ অপচনটোত যাম আখৰটোত যাম এবাৰ আমি পুনৰবাৰ t আখৰটোত এনেকে কভাৰ কৰি লম চতুৰ্থ আখৰটোত যাম আমি ক্ৰপটোত সিলেক্ট কৰিম এই যে 0 টো আছে আমি এই 0 টো সিলেক্ট কৰিম এটা কি কৰিম প্ৰথম ফ্ৰেমত যাব কিবোৰ্ডত ৰাইট সাইডে পাঁচটা ফ্ৰেম আগুৱাই যাব 1 2 3 4 5 যাই বিনে আপোনালোকে এই দ্বিতীয় আখৰটো দিব তাৰপিছত এটো অকমান জুম কৰি লব টাইমলাইনটো তেতিয়া আপোনালোকৰ প্ৰপাৰ টাইমিংটো আহিব তাৰপিছত কি কৰিম পাঁচটা ফ্ৰেম আগুৱাই যাব আৰু 1 2 3 4 5 যাই পিনে আপোনালোকে এনেকে 1 2 3 4 5 তাৰপিছত 1 2 3 4 5 তাৰপিছত এনেকে আপোনালোকে এৰেঞ্জ কৰি লব এতিয়া চাব আপোনালোকৰ ইফেক্টছটো ক্ৰিয়েট হৈ গৈছে এনেকে সেই ইফেক্টছটো ক্ৰিয়েট কৰা হয় যদি ভিডিওটো ভাল লাগে লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব ইনষ্টাগ্ৰামত ফলো কৰি থব এনেকুৱা ধৰণৰ ইফেক্ট বা এনিমেশন যিকোনো প্ৰিমিয়াৰ প্ৰ এডব প্ৰিমিয়াৰ প্ৰ আফটাৰ ইফেক্ট ফটোশ্বপৰ টিপছ এণ্ড ট্ৰিক্স আৰু টিউটৰিয়েল চোৱাৰ কাৰণে আজিলৈ এইখিনিয়ে থ্যাংক ইউ